मैं तुमको ऐसे बोलता हूँ कि मैं हम लोग जाएंगे मम्मी के पास में, एक काम करते तुमको मेरा दोस्त के साथ में सोना पड़ेगा, ऐसा बोला मुझे। এফালে ইউনিফৰ্ম চিভিল কোডৰ কথা আৰু আনফালে উচ্চতম ন্যায়ালয়ৰ নিষেধাজ্ঞা, কিন্তু তাৰ পিছতো তিন তালাক চলি আছে। এনেকুৱা ধৰণৰ এক প্ৰতিবেদন লৈ আহিছোঁ, লখিমপুৰৰ এটা খবৰ লৈ আহিছোঁ ষ্টুডিঅ'ত মই পাপৰি। আৰু এই খবৰটোৰ হৈছে যে এতিয়াও এনেকুৱা এনেধৰণে তিন তালাক চলি আছে, য'ত মহিলাসকলক তেওঁলোকৰ অধিকাৰ তেওঁলোকে বিচৰা ধৰণে তেওঁলোকক নাৰাখি তেওঁলোকৰ ওপৰত এটা পুৰুষত্ব দেখুৱাই তালাক দিয়াৰ পদ্ধতি চলি আছে, বিশেষকৈ অসমতো চলি আছে। অসমত লখিমপুৰৰ এটা ঘটনা আমি ক'বলৈ ওলাইছোঁ। মই তুমি কৈছে বলতো কি মে হাম লোক যায়েঙ্গে মম্মী কে পাছ মে এক কাম কৰতে তুমি মেৰা দোষ কা সপনা সোনা পড়ে গেছে বোলা মুজে। লক্ষীমপুৰত এগৰাকী মহিলা, যিগৰাকী মহিলাক গুজৰাটৰ পৰা বিবাহ পাশত আবদ্ধ কৰি আনিছিল লক্ষীমপুৰলৈ, মহিলাগৰাকী লক্ষীমপুৰৰ বোৱাৰী। আমি এইখিনিতে জনাব বিচাৰিছোঁ, মহিলাগৰাকী যিহেতু গুজৰাটৰ পৰা আহিছিল, সুদূৰ গুজৰাটৰ পৰা আহিছিল, এটা আজব কাণ্ড, আৰু সেই আজব কাণ্ডটোৰ কথা আমি প্ৰথমতে জনাই ল'ম। আব্দুল বাছাৰ, লখিমপুৰ জিলাৰ লালুক যুৱনগৰৰ আব্দুল বাছাৰ নামৰ এগৰাকী লোকৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিলে এইগৰাকী লখিম গুজৰাটৰ, সুদূৰ গুজৰাটৰ যুৱতী। নাম হৈছে তেওঁৰ বেবী মুমতাজ। এতিয়া কথা হৈছে বেবী মুমতাজৰ সমস্যা কি, তেওঁ কিহৰ বাবে তালাক দিয়া হৈছে, তেওঁ কিহৰ বাবে তেওঁৰ স্বামীয়ে গতিয়াই বাহিৰ কৰি দিলে, শুনিলে হয়তো আপোনাৰো আজব লাগিব, একেবাৰে এটা আজব ঘটনা ক'বলৈ লৈছে। শুনিলে হয়তো আপোনাৰো আচৰিত লাগিব, আজব লাগিব যে অসমত এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হয়। অসমত লখিমপুৰত ঘটিছে এই ঘটনাটো, এটা আজব ঘটনা। ঘটনাটো হৈছে পত্নীক সুদূৰ গুজৰাটৰ পৰা বিয়া পাতি আনিলে, অনাৰ পিছত তেওঁ এটা চৰ্ত, চৰ্তটো হৈছে অন্য লোকৰ সৈতে সহবাস কৰিব লাগিব পত্নীয়ে। মই তুমি কৈছে বলতো কি মে হাম লোক যায়েঙ্গে মম্মী কে পাছ মে এক কাম কৰতে তুমি মেৰা দোষ কা সপনা সোনা পড়েগা এসা বোলা মুঝে। নাই, মুহ সে মুঝে তিন তালাক দে চুকা, মুহ সে তিন তালাক দে চুকা মুঝে। অতিকৈ এটা চাঞ্চল্যকৰ কথা আচলতে, তেওঁৰ দাবীটোৱে হৈছিলে যে বন্ধুৰ সৈতে সহবাস কৰিবৰ বাবে দাবী জনাইছিল নিজৰ পত্নীক, আৰু যিহেতু পত্নীয়ে গোটেই কথাখিনিক অমান্য কৰিছিল, তেওঁ মানি লোৱা নাছিল, মানি নোলোৱাৰ বাবে তেওঁক ঘৰৰ পৰা গতিয়াই বাহিৰত উলিয়াই দিয়া হৈছিলে, তেওঁক আনকি তিন তালাকো দিয়া হৈছিলে। বৰ্তমান সমস্যাত পৰিছে মহিলাগৰাকী, মহিলাগৰাকীৰ যি সমস্যা বা মহিলাগৰাকীয়ে যিখিনি কথা আমাৰ সাংবাদিকৰ আগত কৈছে, আমি সেইখিনি আপোনালোকক শুনাবলৈ আমি চেষ্টা কৰিম। বেবী মুমতাজ 2014 চনত বিবাহ পাশত আবদ্ধ হৈছিল বেবী মুমতাজ আৰু আব্দুল বাছাৰ। সকলো ঠিকে আছিল, বিয়াৰ দুবছৰলৈকে সকলো ঠিকে আছিল, তাৰপিছত এই অদ্ভুত দাবীটো আনিলে তেওঁৰ পত্নী স্বামী অৰ্থাৎ আব্দুল বাছাৰে। আব্দুল বাছাৰে বাৰে বাৰে বন্ধুৰ সৈতে পত্নীক সহবাস কৰিবলৈ হেঁচা প্ৰয়োগ কৰিবলৈ আৰম্ভ কৰিলে, তাৰ উপৰিও 6 লাখ টকা যৌতুক দাবী কৰিলে পত্নী, 6 লাখ টকা। অন্যথা তালাক দিয়া হ'ব, প্ৰথম অৱস্থাত বন্ধুৰ সৈতে সহবাস কৰিবলৈ দাবী জনোৱা হ'ল, তাৰপিছতে 6 লাখ টকা দাবী কৰা হ'ল। প্ৰথম দুবছৰৰ পিছতে সম্পূৰ্ণৰূপে সলনি হৈ পৰিল আব্দুল বাছাৰ, আৰু যি এনেকুৱা ধৰণৰ এটা আজব দাবী তেওঁ কৰিবলৈ ল'লে, তাৰ পৰিণতিত পত্নী মানসিক এক অশান্তিত ভুগিবলৈ ল'লে, মানসিক চাপ তেওঁৰ ওপৰত পৰিবলৈ ল'লে, তেওঁৰ যিটো পৰিস্থিতি বা তেওঁৰ যিটো পৰিৱেশৰ মাজত তেওঁ থাকিবলৈ ল'লে, তেওঁক আনকি শাৰীৰিক অত্যাচাৰো কৰা হ'ল। আব্দুল বাছাৰে তেওঁ শাৰীৰিক অত্যাচাৰো কৰিলে আৰু তেওঁ ঘৰৰ পৰা গতিয়াই বাহিৰলৈ উলিয়াই দিলে বেবী মুমতাজক। আৰু যোৱা প্ৰায় ছমাহ ধৰি ন্যায় বিচাৰি লখিমপুৰ আৰক্ষীৰ কাষ চাপিছে এই গুজৰাটৰ জীয়ৰীগৰাকী। শেহতীয়াকৈ তেওঁ লালুক থানাত গোচৰ তৰিছে বেবী মুমতাজে, আৰু বিশেষকৈ ছমাহ ধৰি তেওঁ আৰক্ষী চকীলৈ গৈছে, তেওঁ বাৰম্বাৰ ন্যায় বিচাৰিছে, তেওঁ উপায় নাইকিয়া হৈছে, উপায়বিহীন হৈ পৰিছে। আৰু পুনৰ এবাৰ সেই আজব যিখিনি তেওঁ দাবী কৰিছে, আমি পুনৰ এবাৰ কৈছোঁ, য'ত নেকি তিন তালাক প্ৰসংগ এতিয়া উঠি গৈছে, তিন তালাকৰ কথা আমি এতিয়া এই মুহূৰ্তত যদি আমি সবিস্তাৰে নকওঁ, উচ্চতম ন্যায়ালয়ে নিষেধাজ্ঞা জাৰি কৰিছে, ECC অৰ্থাৎ ইউনিফৰ্ম চিভিল কোডৰ কথা আজিৰ তাৰিখত আমি পাতি আছোঁ, তাত কিন্তু এনেকুৱা ঘটনা সংঘটিত হৈ আছে। আৰু লখিমপুৰত এই ঘটনা সংঘটিত হৈছে অতিকৈ আচৰিত লগা এটা কথা, আৰু আজব দাবী, আচৰিত দাবী। দুবছৰ বিবাহ পাশত আবদ্ধ হোৱাৰ পিছত অৰ্থাৎ 2014 চনৰ পৰা 2016 চনলৈ সকলো ঠিকে আছিল, তাৰপিছত দাবী কৰিবলৈ ল'লে যৌতুক, 6 লাখ টকা লাগে, আৰু তাৰোপৰি দাবী কৰিবলৈ ল'লে তেওঁৰ বন্ধুৰ সৈতে সহবাস কৰিব লাগিব।
আর তার উপরেও শারীরিক অত্যাচার বর্তমান এই যেগুলি গুজরাটের যুবতী অর্থাৎ লক্ষিমপুরের যেগুলি বুয়ারী বেবি মুমতাজ উপায়বিহীন হয়ে পড়েছে নিয়ায় লাগে যা ছটা মাহ ধরে দুয়ারে দুয়ারে ঘুরছে আর কিছুটি সঘনাই গেছে নিয়ায় বিচারিছে আরক্ষীর ওসর কাক চাপিছে আর বর্তমান লালুক থানাত গোচর রুজু করেছে। আর হাজবেন্ড আর মেয়ে সাস এই লোক হমেশা মেয়েকে মতলব ये দেশ কা খাতির ইয়ে করতে থে হম লোক ফির গুজরাট চলে গে গুজরাট যাওয়ার কে বাদ মে ফির ওয়াহাঁ পে হম লোক কা আচ্ছা খাসা ইয়ে চল রহা থা এক কাম করতে তুমকো মেরা দোস্ত কা সাথ মে সোনা পড়েগা এসা বোলা মুঝে তো উন লোক নে উন লোক তিনো ভি বাহার নিকলে নিকলনে কে বাদ মুঝে থপ্পড় থপ্পড় খিঁচ খিঁচ কে মেরা আদমি নে মার তো মারনে কে বাদ মে মেনে বোলা কি তুম কিউ মুঝে ইয়ে কর রহে হো বোলে কি তুম মেরে মম্মি কা ডিমান্ড কো পুরা কর দো মেরা মম্মি কিতনা মাঙ্গা হ্যাঁ তুমি উত্তর ডিমান্ড কর দো হ্যাঁ মেয়ে করে মেয়ে চাচা শ্বশুরকে পাশ মে গে তো দুসরা দিন কাদমে আগে দু দিন কাদমে আগে খুব মার মুরকে মুঝে তিন তালাক দিয়ে মেরে ছ লাখ মেরে শাশ মেরা মেরে হাজবেন্ড আর মেরে শ্বশুর নে তিনো নে মুঝে মাঙ্গে আর ইয়া তক ইয়া তক ফোন করকে মেরে মম্মি কো বলতে কেস তো আমি লালক থানা মে দেনে গা আজব ঘটনাটো সন্দৰ্ভত আমি আপোনালোকক জনালোঁ কিন্তু সকলোৱে এটাই বিচাৰিব যাতে বেবী মুমতাজে ন্যায় পায় এনেকুৱা ধৰণৰ আজব কথা বাকী কথা সকলো বাদ দিলোঁ কিন্তু আজিৰ তাৰিখত তিন তালাক গতিকে নিশ্চিতভাৱে এইগৰাকী গুজৰাটৰ যুৱতীয়ে ন্যায় পাওক সেয়া সকলোৱে বিচাৰিব ইয়াৰে সৈতে এই বিশেষ খবৰটিৰ পৰা বিদায় লৈছোঁ নমস্কাৰ।